ৰাতিপুৱা সোনকালে উঠিলোঁ। আমাৰ ঘৰৰ ওচৰতে যিহেতু নদীখন, নদীৰ পাৰ পালোগৈ। ৰাতিপুৱা নদী পাৰৰ দৃশ্যটো কিমান যে ধুনীয়া, আপোনালোকে নাহিলে গম নাপাব। ইফালে আকৌ 9টা বাজিলি। লৰালৰিকৈ স্কুললৈ গুচি গ'লোঁ। গৈ দেখিলোঁ চব ছাৰ-বাইদেউসকল কিবা কামত ব্যস্ত। ইফালে আমাৰ সকলোৰে মৰমৰ হুজুৰ। হাঁহিটো দেখিছ নহয় তেওঁৰ, কিমান ধুনীয়া হাঁহি। সময় নোপোৱাৰ কাৰণে চুলিকেইটাও কাটিব পৰা নাই। ভাবিলোঁ আজি ঘৰলৈ যাওঁতে চুলিকেইটা কাটি যাওঁ। ইফালে আকৌ ঈদো আহিল, চুলিকেইটা কাটিবই লাগিব। চুলিকেইটা কাটিবলৈ আমাৰ ৰজাগাদুৱা নতুনকৈ অ'পেন হোৱা এয়াৰপৰ্ট মেন চেলুনলৈ গুচি গ'লোঁ। চেলুনখনৰ ভিতৰ ভাগ চাওকচোন, কিমান ধুনীয়াকৈ সজাইছে। ভিতৰত সোমালে আহিবলৈ মন নাযায়। ভিতৰলৈ সোমাই দেখিলোঁ আমাৰ কাদিৰ ছাৰো চুলি কাটিবলৈ বহি আছে। মোক চাই আকৌ হাঁহি দিলে। এইজন চেলুনৰ মালিক মিৰাজ ভাই। শুনিছোঁ ইয়াত ইউপিৰ দুজন ল'ৰায়ে খুব ধুনীয়াকৈ চুলি কাটে। ল'ৰাকেইজন খুব মৰম লগা। এইজন এজন আৰু আন এজন হৈছে এইজন। খুবেই মৰম লগা হয়নে? তেওঁলোক দুয়োজনে খুব ধুনীয়াকৈ চুলি কাটে। মালিকজনে আকৌ তেওঁলোকক কিবা এটা বুজাইছে, মই বাৰু একো বুজি পোৱা নাই। ইফালে আকৌ টিউশ্যনৰ সময় হৈ গ'ল। লৰালৰিকৈ দাড়িকেইটা কাটিবলৈ ক'লোঁ। দাড়িকেইটা কটাৰ পিছত কেনেকুৱা লাগিছে অলপ কমেণ্টৰ জৰিয়তে জনাবচোন। ঘৰলৈ আহি লৰালৰিকৈ গাটো ধুই টিউশ্যন চেণ্টাৰ পাই গ'লোঁ। ক্লাছ 10ৰ টিউশ্যনকেইটা কৰাওঁতেই সন্ধিয়া হৈ গ'ল। এতিয়া ইফতাৰৰ সময় প্ৰায় হ'লেই। আজি বিভিন্ন কামত ব্যস্ত থকাৰ বাবে টিউশ্যনটো অলপ কম সময় কৰালোঁ। ষ্টুডেণ্টকেইটাক ঘৰলৈ পঠাই দি মই অলপ দোকানত জিৰণি ল'লোঁ। সেই সময়তে আজান দি দিলে। এতিয়া আমি ইফতাৰ ল'ম। নেক্সট ভিডিঅ'ত আপোনালোকক আকৌ লগ পাম।